নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। এনএছচিএন আইএমৰ বিৰুদ্ধে এইবাৰ আৰু অধিক অভিযান তীব্ৰতৰ কৰি তুলিছে ভাৰতীয় সেনাই। ভাৰতীয় সেনাই ইতিমধ্যে ধ্বংস কৰিছে এনএছচিএন আইএমৰ শিবিৰ। সবিশেষ তথ্য এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ এটা ব্ৰেকিং নিউজ। ভাৰতীয় সেনা বাহিনীয়ে অব্যাহত ৰাখিছে এনএছচিএন আইএমৰ বিৰুদ্ধে অভিযান। এনএছচিএন আইএমৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে ভাৰতীয় সেনাই। তিনিচুকীয়াৰ টিংকুপানী বনাঞ্চলত ধ্বংস কৰা হৈছে এনএছচিএন আইএমৰ শিবিৰ। উদ্ধাৰ কৰিছে 7.65 mm পিষ্টল আৰু 3 ৰাউণ্ড সক্ৰিয় গুলী। অভিযান এতিয়া অধিক তীব্ৰতৰ কৰি তুলিছে ভাৰতীয় সেনাই। এডাল ডিটেনটৰ আৰু 25 গ্ৰাম বিস্ফোৰক পদাৰ্থও জব্দ কৰিছে সেনাই। এইদৰে নাগালেণ্ডৰ ডিমাপুৰ জিলাত এনএছচিএন আইএমৰ নিকি চুমি গোটৰ বিৰুদ্ধেও আৰম্ভ কৰা হৈছে অভিযান। অধিক তীব্ৰতৰ কৰিছে এতিয়া অভিযান ভাৰতীয় সেনাই। সামৰিক বাহিনীয়ে অভিযান চলাইছে নাগালেণ্ডৰ ডাৱাগাঁও। এই সংক্ৰান্তত দুজন এনএছচিএন আইএমৰ সদস্যকো গ্ৰেপ্তাৰ কৰা হৈছে। নিচি কিটৌ নামৰ অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুজনকৈ এনএছচিএন আইএমৰ সদস্য। এটা অতি গুৰুত্বপূৰ্ণ খবৰ, যিহেতু এনএছচিএন আইএমৰ বিৰুদ্ধে এইবাৰ কঠোৰ হৈছে ভাৰতীয় সেনা। ভাৰতীয় সেনাই কৰায়ত্ব কৰিছে এনএছচিএন আইএমৰ দুই উৰ্ধশ সদস্যক। আমি নিশ্চয় এই মুহূৰ্তত দেখুৱাই আছো 7.65 mm পিষ্টল, 3 ৰাউণ্ড সক্ৰিয় গুলী জব্দ কৰিছে সেনাই আৰু 25 গ্ৰামকৈ বিস্ফোৰক পদাৰ্থ জব্দ কৰিছে। আৰু অধিক তীব্ৰতৰ কৰা হৈছে এতিয়া এনএছচিএন আইএমৰ বিৰুদ্ধে সেনা বাহিনীৰ অভিযান। সামৰিক বাহিনীয়ে অভিযান চলাইছে নাগালেণ্ডৰ ডাৱাগাঁৱত। একে সময়তে তিনিচুকীয়াত এনএছচিএন আইএমৰ শিবিৰ পৰ্যন্ত ধ্বংস কৰিছে এতিয়া ভাৰতীয় সেনাই। জনাইছোঁ সেই খবৰ আৰু আমাৰ আলোকচিত্ৰ আহি পৰিছে। আমি দেখুৱাইছোঁ নিচিকিত অঞ্চলৰ পৰা ইতিমধ্যে দুই দুৰ্ধৰ্ষ সদস্যক গ্ৰেপ্তাৰ কৰিছে, সেই তথ্য আহি পৰিছে টাইম এইটৰ হাতত। আৰু তিনিচুকীয়াৰ টিংকুপানী বনাঞ্চলত ধ্বংস কৰা হৈছে এনএছচিএন আইএমৰ শিবিৰ আৰু সদস্যক কৰায়ত্ব কৰিছে এতিয়া ভাৰতীয় সেনাই। আমি আলোকচিত্ৰ আমাৰ হাতত আহি পৰিছে, আমি নিশ্বাংশ দেখুৱাইছোঁ এক্সক্লুচিভ নিশ্বাংশ ইয়াৰ টাইম এইটোৰ হাতত আহি পৰিছে। আৰু এই মুহূৰ্তত আমি পোনে পোনে সংযোগ স্থাপন কৰিব বিচাৰিছোঁ ৰাষ্ট্ৰপতি সম্পাদক প্ৰণৱ গগৈৰ সৈতে। আমি প্ৰণৱ গগৈ, আপোনাৰ কাষলৈ আহিছোঁ। এনএছচিএন আইএমৰ বিৰুদ্ধে সেনা বাহিনীয়ে অভিযান তীব্ৰতৰ কৰিছে, কিন্তু তাৰ মাজতে 18 তাৰিখে ভাৰত চৰকাৰৰ লগত এনএছচিএনৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব, ব্যাপক চৰ্চা চলিছে। প্ৰণৱ গগৈ, আচলতে ইয়াত ভাৰত চৰকাৰে এটা দুমুখীয়া নীতি গ্ৰহণ কৰিছে যেন অনুমান হৈছে, কাৰণ এনএছচিএন আইএম আৰু এনএছচিএন কেৰ সৈতে ভাৰত চৰকাৰে অহা 18 তাৰিখে দিল্লীত এখন আলোচনাত বঢ়াৰ কথা। এই মুহূৰ্তত এনএছচিএনে সকলোখিনি আলোচনাৰ বাবে এনএছচিএনৰ দুয়োপক্ষই এনএছচিএন কে, এনএছচিএন নিকিচুমি গোট আৰু এনএছচিএন আইএমএ সকলোখিনি প্ৰস্তুতি আৰম্ভ কৰিছে ভাৰত চৰকাৰৰ সৈতে আলোচনা কৰাৰ ক্ষেত্ৰত। আৰু এই মুহূৰ্ততে কিন্তু দেখা গৈছে যে তিনিচুকীয়া জিলাৰ টিংকুপানী বনাঞ্চলত এনএছচিএন আইএমৰ বিৰুদ্ধে আৰু ডিমাপুৰত এনএছচিএন কেৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছে ভাৰতীয় সেনাই। এতিয়া প্ৰশ্ন হয়, যি সময়ত দিল্লীত এনএছচিএনৰ আটাইকেইটা সংগঠনৰ মুৰব্বী বহি আছে, সেই মুহূৰ্তত তিনিচুকীয়া আৰু ডিমাপুৰত এনএছচিএনৰ বিৰুদ্ধে ভাৰতীয় সেনাবাহিনীয়ে অভিযান আৰম্ভ চলোৱাৰ কাৰণটো কি? দেখা গৈছে নাগা নেশ্যনেল পলিটিকেল গ্ৰুপছ বুলি যেতিয়া অৰ্গেনাইজেশ্যন আছে, তাতে সকলো নাগা ৰাজনৈতিক দলৰ এটা উমৈহতীয়া এখন মঞ্চ আছে যাক কোৱা হয় নাগা নেশ্যনেল পলিটিকেল গ্ৰুপছ। তেওঁলোকৰো সদস্যসকলে ইতিমধ্যে নতুন দিল্লীত বাহৰ পাতি আছেহি। এই মুহূৰ্তত কিন্তু এইফালে নাগালেণ্ড আৰু অসম সীমান্তত আৰম্ভ হৈছে জোৰদাৰ অভিযান। এইখিনিতে উল্লেখ কৰিব পাৰি যে ইতিমধ্যে আৰম্ভ হ'বলগীয়া যিখন আলোচনা প্ৰক্ৰিয়া, যিটো আলোচনা যিখন আলোচনা চক্ৰ আছে, যিখন আলোচনা চক্ৰ আৰম্ভ হ'বলগীয়া আছে, এই সেইখনৰ সন্দৰ্ভত কিন্তু এনএছচিএনে ভিতৰুৱাকৈ কিছু সন্দিহান প্ৰকাশ কৰিছে। এনএছচিএনে ক'ব বিচাৰিছে যে ভাৰত চৰকাৰৰ চাগৈ নগা সমস্যাটো সমাধান কৰাৰ আচল মানসিকতা নাই। তেওঁলোকে ভয় খাইছে যে 2015 চনতেই যিখন ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট কৰা হৈছিল, সেই ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্টৰ যিবিলাক চৰ্ত দফা ভাৰত চৰকাৰক দিয়া হৈছিল, সেইখিনি কিন্তু ভাৰত চৰকাৰে অন্তকৰণে সম্পন্ন কৰা নাই। নগা এই বিদ্ৰোহী সংগঠনৰ মুৰব্বীসকলে এই মুহূৰ্তত ভয় খোৱা বুলি জানিব পৰা গৈছে। তেওঁলোকে শংকিত হৈ পৰিছে এটা কাৰণেই, কিজানিবা ভাৰত চৰকাৰে তেওঁলোকক পুনৰ প্ৰবঞ্চনা কৰে নেকি, কাৰণ
তেওঁলোকে এনএছচিএনৰ এজন শীৰ্ষ মহলে সূত্ৰই টাইম ইটক জানিবলৈ দিয়া তথ্য অনুসৰি এই কথা কোৱা হৈছে যে ভাৰত চৰকাৰে বিভিন্ন উগ্ৰপন্থী সংগঠনৰ সৈতে বিভিন্ন বিদ্রোহী সংগঠনের সঙ্গে বহুকিখন চুক্তি স্বাক্ষর করেছিল, কিন্তু সেই চুক্তিবিল কিন্তু কিন্তু ভারত সরকারে একাগ্রতার বা মনোনিবেশ করে বা করিম বলে ভাবি রূপায়ণ করা নাই, কিন্তু জাস্ট মাত্র নামকা অবস্থায় সেই চুক্তিবিল রূপায়ণ করে স্বাক্ষর করে রূপায়ণ করার নামত গোটেই বিষয়বস্তু ঠেলি পিছুয়াই থাকা বলে অভিযোগ স্থাপন করেছে। কেবল সেই নয়, নগা উগ্রপন্থী সংগঠন এনএসএন আইএম এনএসএন কে আর নিকি সুমি গোটে স্পষ্ট করে কৈছে যদিহে আমাক ভারত সরকারে নগা সকলের অনিষ্ট হওয়া পথে আগবাড়ি যাবলৈ জোর করে বা হেঁচা প্রয়োগ করে, তেনে আমি সেই নগা সকলের বাবে ঘোষিত হওয়া নিষিদ্ধ পথে আমি আগবাড়ি না যাও, আমি পুনের যি করব লাগে সেই কাম করিম বলেও কিন্তু এই মুহূর্তে এনএসএনের আটাইকটা গোটে ভারত সরকারের এই স্থিতি সন্দর্ভত নিজের স্থিতি জানিবলৈ দিছে। গোটেই বস্তু দেখা গৈছে যে ইফালে আলোচনা ইফালে অভিযান, এনেকুৱা নেকি যে আলোচনার বিষয়বোর যাতে সৈমান মানিবলৈ বাধ্য হয় নগা বিদ্রোহী গোট বা নগা ন্যাশনাল পলিটিক্যাল গ্রুপস যা আছে যাতে মানিবলৈ বাধ্য হয় তার কারণেই এই অভিযানবিল আরম্ভ করা হয়েছে নেকি সেয়া চিন্তা করবলীয় কথা। আমি ইয়াতে কৈছো যথেষ্টখিনি বিস্ফোরক বা আর্মস এমিউনিশন রিকভার করা হয়েছে গোটেই অভিযানবিল, আর আমি ইয়াত লেখা হল আমার আসলে 25 গ্রাম, আসলে 25 গ্রাম নয় 250 গ্রাম বিস্ফোরক উদ্ধার করা হয়েছিল, তারপরে আমি দুঃখিত কিছু টাইপিং ভুল হওয়ার কারণে। গতি এই যথেষ্ট বিস্ফোরক ওলাইছে, তারপরে আপনার এমিউনিশন পাইছে, জিলেটিন পাইছে, ডিটোনেটর পাইছে, এইবিল কিহর কারণে উদ্ধার করেছে আর কিয় উগ্রপন্থী সংগঠন এইবিল লই ফুড়িছে দুইটাই বিরাট ডাঙর প্রশ্ন। আর সেই মুহূর্তে সময়তে কিন্তু দিল্লিত এলোকে বাহর পাতি আলোচনার রই আছে, গতি গোটেই বিষয়টা একটা কোবাদ যেন একটা পলিটিক্যাল ইম্বেলেন্স একটা হয়ে আছে সেয়া প্রায় প্রায় মনত ভাব হয়। নিশ্চয় নিশ্চয় প্রণব গগৈ, আমি আপনাকে এই মুহূর্তে ধন্যবাদ জ্ঞাপন করছো। আমি ইতিমধ্যে টাইম এটার প্রতিগ্রাকে দর্শক জানাইছো এটা অতি গুরুত্বপূর্ণ খবর, এনএসসিএন আইএমর বিরুদ্ধে অভিযান এটা অধিক তীব্রতর করে তুলিছে ভারতীয় সেনা, কিন্তু তার মাজতে অহা 18 তারিখে ভারত সরকার সহ আলোচনা বসিব এনএসসিএনের আটাইকটা গোট। আর তিনিচুকীয়া টিঙ্কুপানি বনাঞ্চল ইতিমধ্যে এনএসসিএন আইএমর শিবির ধ্বংস করা হয়েছে আর ব্যাপকভাবে এটা চর্চিত হয়েছে এনএসসিএন আর ভারত সরকার মজার হবলগা বৈঠক সম্বন্ধে।